যেতিয়া আমাৰ জৰুকুল ঢংখ হ'ব কংগ্ৰেছৰ কথা যেতিয়া কৈছে তেতিয়া আমি সকলোৱে হৰ্ষোল্লাসেৰে সকলোৱে আদৰিছে কাৰণ সঁচাকৈ কংগ্ৰেছ প্ৰতিটো সমষ্টিত বিচাৰিছে কংগ্ৰেছ পাবলৈ নাই নাম মাত্ৰ হিচাপে কংগ্ৰেছৰ চোলাটো পিন্ধি কোনোবাই আছে কাৰোবাৰ পদ আছে কাৰণে আছে কোনোবাই কিবা বিভাগত আছে কাৰণে আছে কিন্তু চাবলৈ গ'লে কংগ্ৰেছ এই মুহূৰ্তত আমি দেখিবলৈ পোৱা নাই ফিল্ডত গতিকে কেইদিনমান পাছত সেই চোলাখিনিও যেতিয়া নোহোৱা হ'ব কংগ্ৰেছকতো মিউজিয়ামতে বিচাৰিব লাগিব আৰু কেইগৰাকী বিধায়ক হোৱাৰ সম্ভাৱনা আছে চক সম্ভাৱনাটো ইতিমধ্যে তেওঁলোকে আহিছে সকলোৱে অন্ত যোগাযোগ আমাৰ কাৰণ আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ কাম কাজ চক আমাৰ পাৰ্টিৰ কাম কাজ চক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেকৈ ধৰণে কাম কৰিছে যে তেওঁৰ কাম কাজৰ প্ৰতি আকৰ্ষিত সকলো সাধাৰণ লোক আকৰ্ষিত হৈ আহিছে তেনেক্ষেত্ৰত কংগ্ৰেছৰ সেই কেইজনমানো নোহোৱাকৈ থাকিব নোৱাৰে কাৰণ মানুহে ডেভেলপমেণ্টৰ লগতহে থাকে গতিকে থিয়ৰীৰ লগত কোনো নাথাকে নহয় কংগ্ৰেছ এটা থিয়ৰী আছিল গতিকে সেই থিয়ৰীখিনি প্ৰেক্টিকেল এপ্লিকেবল কৰিব নোৱাৰিলে নহয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ আদৰ্শ তেখেতৰ ভিজন মিছনখিনি প্ৰেক্টিকেলি কাম কৰি দেখুৱাইছে গতিকে মানুহে কাম কৰা মানুহৰ লগতহে থাকিব বিৰোধীৰ ভূমিকা কি আগন্তুক লোকসভা নিৰ্বাচনত আচলতে বিৰোধী নাই কিন্তু বিৰোধী অকণমান হ'লে যুদ্ধ কৰাৰ আমেজ আছে এতিয়া লোকসভাৰ নিচিনা মহাৰণ আহি আছে বিৰোধী নাই গতিকে ইমান সহজে ৱাক অভাৰ হ'বলৈ গৈ আছে যিহেতু হাজো সমষ্টি এছটিৰ বাবে সংৰক্ষণ কৰা হ'ল আপুনি লোকসভাৰ কথা চিন্তা কৰিছে নেকি চাওক পদবীখিনিৰ কথা পাৰ্টিয়ে চিন্তা কৰিব কিন্তু কাম কৰা মানুহ বহি থাকিব নোৱাৰে কোনটো সমষ্টিত আপুনি টিকেট বিচাৰিব বুলি আমি চব কাম কৰা মানুহ বহি থাকিব নোৱাৰে এতিয়াতো মই চাবিছলৈকে যিহেতু হাজো সমষ্টি এতিয়া বৰপেটা সমষ্টি লোকসভা সমষ্টিৰ অন্তৰ্গত আপুনিও প্ৰাৰ্থিত্ব প্ৰত্যাশী নেকি চব চাবিছলৈকেতো মই ইয়াতে থাকিব লাগিব কৰ্মসূত্ৰে মানুহৰ কাৰণেও ইচ্ছা নাথাকে আৰু অধিককৈ কাম কৰাৰ ক'ব পাৰোঁ নেকি যে বৰপেটা সমষ্টিৰ মানে প্ৰাৰ্থিত্ব প্ৰত্যাশী সুমন হৰিপ্ৰিয়া বুলি মই সেইটো নাজানো কিন্তু কাম কৰাৰ ইচ্ছা আছে অধিক কাম কৰাৰ ইচ্ছা আছে পাৰ্টিয়ে চিন্তা কৰিব কিন্তু আমাৰ কাম কৰাটো অধিক কাম কৰাৰ ইচ্ছা আছে আৰু অধিক পৰিসৰত কাম কৰাৰ ইচ্ছা আছে যদি যদি পাৰ্টিয়ে চিন্তা কৰে মই আপত্তি নকৰোঁ মইতো ভালেই পাম মুঠতে বাইদেউ বিধানসভাৰ পৰা এইবাৰ লোকসভালৈ যাব এতিয়া বিধায়ক হৈ আছোঁ এতিয়া হাজো ৰাইজৰ মনটোনো কিয় ভাঙি দিয়া যেতিয়া আমাৰ যদুকুল ধ্বংস হ'ব কংগ্ৰেছৰ কথা যেতিয়া কৈছে তেতিয়া আমি সকলোৱে হৰ্ষোল্লাসেৰে সকলোৱে আদৰিছে কাৰণ সঁচাকৈ কংগ্ৰেছ প্ৰতিটো সমষ্টিত বিচাৰিছে কংগ্ৰেছ পাবলৈ নাই নাম মাত্ৰ হিচাপে কংগ্ৰেছৰ চোলাটো পিন্ধি কোনোবাই আছে কাৰোবাৰ পদ আছে কাৰণে আছে কোনোবাই কিবা বিভাগত আছে কাৰণে আছে কিন্তু চাবলৈ গ'লে কংগ্ৰেছ এই মুহূৰ্তত আমি দেখিবলৈ পোৱা নাই ফিল্ডত গতিকে কেইদিনমান পাছত সেই চোলাখিনিও যেতিয়া নোহোৱা হ'ব কংগ্ৰেছকতো মিউজিয়ামতে বিচাৰিব লাগিব আৰু কেইগৰাকী বিধায়ক হোৱাৰ সম্ভাৱনা আছে চক সম্ভাৱনাটো ইতিমধ্যে তেওঁলোকে আহিছে সকলোৱে অন্ত যোগাযোগ আমাৰ কাৰণ আমাৰ ভাৰতীয় জনতা পাৰ্টিৰ কাম কাজ চক আমাৰ পাৰ্টিৰ কাম কাজ চক আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই এনেকৈ ধৰণে কাম কৰিছে যে তেওঁৰ কাম কাজৰ প্ৰতি আকৰ্ষিত সকলো সাধাৰণ লোক আকৰ্ষিত হৈ আহিছে তেনেক্ষেত্ৰত কংগ্ৰেছৰ সেই কেইজনমানো নোহোৱাকৈ থাকিব নোৱাৰে কাৰণ মানুহে ডেভেলপমেণ্টৰ লগতহে থাকে গতিকে থিয়ৰীৰ লগত কোনো নাথাকে নহয় কংগ্ৰেছ এটা থিয়ৰী আছিল গতিকে সেই থিয়ৰীখিনি প্ৰেক্টিকেল এপ্লিকেবল কৰিব নোৱাৰিলে নহয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতৰ আদৰ্শ তেখেতৰ ভিজন মিছনখিনি প্ৰেক্টিকেলি কাম কৰি দেখুৱাইছে গতিকে মানুহে কাম কৰা মানুহৰ লগতহে থাকিব বিৰোধীৰ ভূমিকা কি আগন্তুক লোকসভা নিৰ্বাচনত আচলতে বিৰোধী নাই কিন্তু বিৰোধী অকণমান হ'লে যুদ্ধ কৰাৰ আমেজ আছে এতিয়া লোকসভাৰ নিচিনা মহাৰণ আহি আছে বিৰোধী নাই গতিকে ইমান সহজে ৱাক অভাৰ হ'বলৈ গৈ আছে যিহেতু হাজো সমষ্টি এছটিৰ বাবে সংৰক্ষণ কৰা হ'ল আপুনি লোকসভাৰ কথা চিন্তা কৰিছে নেকি চাওক পদবীখিনিৰ কথা পাৰ্টিয়ে চিন্তা কৰিব কিন্তু কাম কৰা মানুহ বহি থাকিব নোৱাৰে কোনটো সমষ্টিত আপুনি টিকেট বিচাৰিব বুলি আমি চব কাম কৰা মানুহ বহি থাকিব নোৱাৰে এতিয়াতো মই চাবিছলৈকে যিহেতু হাজো সমষ্টি এতিয়া বৰপেটা সমষ্টি লোকসভা সমষ্টিৰ অন্তৰ্গত আপুনিও প্ৰাৰ্থিত্ব প্ৰত্যাশী নেকি চক চাবিছলৈকেতো মই ইয়াতে থাকিব লাগিব কৰ্মসূত্ৰে চক মানুহৰ কাৰণেও ইচ্ছা নাথাকে আৰু অধিককৈ কাম কৰাৰ ক'ব পাৰোঁ নেকি যে বৰপেটা সমষ্টিৰ মানে প্ৰাৰ্থিত্ব প্ৰত্যাশী সুমন হৰিপ্ৰিয়া বুলি মই সেইটো নাজানো কিন্তু কাম কৰাৰ ইচ্ছা আছে অধিক কাম কৰাৰ ইচ্ছা আছে পাৰ্টিয়ে চিন্তা কৰিব কিন্তু আমাৰ কাম কৰাটো অধিক কাম কৰাৰ ইচ্ছা আছে আৰু অধিক পৰিসৰত কাম কৰাৰ ইচ্ছা আছে যদি পাৰ্টিয়ে চিন্তা কৰে মই আপত্তি নকৰোঁ মইতো ভালেই